নমস্কাৰ বন্ধুসকল, আন এটি ভিডিঅ'লৈ আটাইকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টি আচলতে টিউটৰিয়েল নহয়, জাষ্ট এই বাঁহীটো আপোনালোকক দেখুৱাবলৈ ভিডিঅ'টি বনালোঁ। এই বাঁহীটো আচলতে কি হ'ল, কেইদিনমান আগত এটা শিক্ষাগত ট্ৰেইনিঙৰ বাবে মই কোকৰাঝাৰলৈ গৈছিলোঁ। তো তাত মই বাঁহী চাহী নিয়া নাই, বাঁহী নিয়া নাই। তাৰপিছত ট্ৰেইনিঙত কি হ'ল, মানে লগৰবোৰে অনুৰোধ কৰিলে যে তই কালি বাঁহী এটা বজাব লাগিব। ছ' এতিয়া মই কৰোঁ কি, লগত বাঁহী নাছিল। ছ' তাত এখন দোকানত বিচাৰিলোঁ, মিউজিকৰ দোকান এখন বিচাৰি বিচাৰি পালোঁ আৰু তাত এই বাঁহীটো পালোঁ। এই বাঁহীটো ভাল লাগিল অকণমান, তাৰপিছত কিনি লৈ আহিলোঁ। মাত্ৰ 450 টকা দাম লৈছে বাঁহীটোত, ডি স্কেলৰ বাঁহী। ইয়াত এই ডি লিখাই আছে, ডি স্কেলৰ বাঁহী। তাৰপিছত এই বাঁহীটোৰে কিবা অকণমান পাৰফৰ্ম কৰি দেখুৱালোঁ। আচ্ছা, যিয়ে নহওক, সেইটো তো আপোনালোকক ইয়াৰ বাঁহীৰ মাতটোনো কেনেকুৱা সেইটো দেখুৱাবলৈ এই ভিডিঅ'টো বনালোঁ। এবাৰ চাই লওক, চাৰে গামা বজাই দিছোঁ। সাৰেগামাখিনি শুনিলে কেনেকুৱা লাগিছে আপোনালোকে তলত ক'ব, এটা গান বজাই দিছোঁ।